নমস্কার সকলো টাইকোৱাণ্ডো খেলুৱৈ তথা টাইকোৱাণ্ডো শুভাকাঙ্ক্ষীসকললৈ। আজি এই ভিডিঅ'টোত আমি দেখুৱাব বিচাৰিম আমাৰ ফিজিকেল ফিটনেছ কিমানখিনি ইম্প্ৰুভ কৰিব পৰা যায় আমাৰ য'ত ভেহিকলছ টায়াৰৰ জৰিয়েদি। ইয়াত সাধাৰণতে আপোনালোক সকলোৱে জানে টাইকোৱাণ্ডোত অলমষ্ট 90% আমাৰ কি কি ইউজ হয় খেলত, সেই খেলত আমি কেনেকৈ আমাৰ লেগ মাছুল মোষ্টলি কাপ মাছুল এণ্ড থাই মাছুল আমি কণ্ডিশ্যনিং কৰিব পাৰোঁ, কেনেকৈ ষ্ট্ৰেংথেন কৰাব পাৰোঁ, এই ক্ষেত্ৰত আমি আমাৰ মাষ্টাৰ সুনীল তেখেতে তেওঁলোকৰ ছিংগল টায়াৰত কেনেকৈ ধৰণে ষ্টেপিঙৰ থ্ৰুৱেদি তেওঁলোকৰ লেগ মাছুলছ কাপ মাছুলছ আৰু নি হাই যিটো অতি দৰকাৰ হয় আমাৰ হাই কিকৰ কাৰণে প্ৰেক্টিছ কৰা সেইটো দেখুৱাইছে। সাধাৰণতে এটা এটা ছেটত দহবাৰকৈ আমাৰ প্ৰথম ইনিচিয়েল ষ্টেজত দুবাৰ দুটা ছেট হিচাপে প্ৰেক্টিছ কৰিব লাগে। তাৰপিছত আমাৰ ডাবল টায়াৰত যেনেকৈ জাম্পিং কৰি পেলাই কেনেকৈ হোল বডিৰ যিটো মুভমেণ্ট হয় সেই মুভমেণ্টটো বঢ়াব পৰা যায় তাৰ ট্ৰাই কৰা যায়। তাৰ উপৰিও লেগ ষ্টেপিঙৰ কেনেকৈ ইম্প্ৰুভ কৰিব পৰা যায় সেই ক্ষেত্ৰতো প্ৰেক্টিছ কৰি থকা দেখুওৱা হৈছে। ইয়াত তিনিটা টায়াৰ থ্ৰু দি পেলাই কেনেকৈ আমি ষ্টেপিং কৰিব পৰা যায়, ষ্টেপিং কেনেকৈ মিলাব পৰা যায় তাকো দেখুওৱা হৈছে। লগতে আমাৰ হাই এণ্ড কিকৰ ক্ষেত্ৰত নি হাই কৰিবৰ কাৰণে যিখিনি প্ৰেক্টিছ হয় সেইখিনি দেখুওৱা হৈছে। মই ভাবোঁ সকলোৱে আমাৰ টাইকোৱাণ্ডো খেলুৱৈ যিসকল এডভান্স টাইকোৱাণ্ডো প্লেয়াৰ হয় নেশ্যনেল লেভেলৰ প্লেয়াৰ হয় তেখেতসকলৰ এই ভিডিঅ'টোৰ থ্ৰু দি তেওঁলোকৰ ষ্টেমিনা তেওঁলোকৰ ফুট ৱৰ্কিং তেওঁলোকৰ লেগ কণ্ডিশ্যনিং কৰাৰ ক্ষেত্ৰত সুবিধা হ'ব। ধন্যবাদ।